Welcome to our channel Roam and Revise. আজিৰ এই ভিডিঅ'ত মই ৰাজনীতি বিজ্ঞানৰ তৃতীয় ষান্মাসিকৰ পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰিম আৰু আৰম্ভণি কৰিবলৈ লৈছো ইন্টাৰনেশ্যনেল ৰিলেশ্যন অথবা আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক পেপাৰখন যিখন অসমৰ বিশ্ববিদ্যালয়সমূহ নতুবা ইয়াৰ অন্তৰ্গত কলেজসমূহৰো এখন অতি গুৰুত্বপূৰ্ণ কাকত হয় আৰু যোৱাকালি ভিডিঅ'ত মই অলৰেডি কৈছিলো যে এই গোটেই কোৰ্সটোত আমি আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ বিশেষকৈ তৃতীয় ষান্মাসিকৰ সিলেবাছত থকা প্ৰয়োজনীয় মুখ্য বিষয়বস্তুসমূহ লগতে গুৰুত্বপূৰ্ণ যিবিলাক কনসেপ্টস লাগিব আৰু পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে সকলো প্ৰয়োজনীয় কনসেপ্টস বিলাক আমি আলোচনা কৰিম হে এইটো ভিডিঅ'ৰ শেষলৈকে থাকিব আৰু এই গোটেই কোৰ্সটো আপোনালোকে চোৱাটো প্ৰয়োজন তৃতীয় ষান্মাসিকৰ ল'ৰা ছোৱালী বিলাকে বিশেষকৈ আৰু আইআৰ পেপাৰ যাক লাগে পলিটিক্যাল সায়েন্সৰ তেওঁলোক সকলোৱে চাব পাৰে গতিকে যোৱাকালি ভিডিঅ'ত আমি কিছু কথা আলোচনা কৰিছিলো যে সিলেবাসৰ বিষয়ে আলোচনা কৰিছিলো তাৰে লগতে আলোচনা কৰিছিলো মিনিং বা আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ অৰ্থৰ বিষয়ে আলোচনা কৰিছিলো ইম্পৰ্টেন্স বা গুৰুত্ব কেনেকুৱা ধৰণৰ আছে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ বিশ্ব ৰাজনীতিত হেতু বিষয়ে আমি আলোচনা কৰিছিলো আজি আমি আলোচনা কৰিম যেটো হয় প্ৰি ৱেষ্টফেলিয়ান ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ বা ৱেষ্টফেলিয়াৰ পূৰ্বৱৰ্তী সময়ৰ আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ বিষয়ে আমি আলোচনা কৰিম গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰো আৰু শেষলৈকে থাকিব ভিডিঅ'টোৰ লগতে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব যাতে আপোনালোকৰ নিচিনা আন কিছুমান ষ্টুডেন্টৰো সহায়ক হ'ব পাৰে গতিকে ঠিক আছে আৰম্ভ কৰো গতিকে প্ৰি ৱেষ্টফেলিয়ান ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ টু বুলি ক'লে প্ৰি ৱেষ্টফেলিয়ান the pre-Westphalian period refers to an era before the Treaty of Westphalia. 1648 ৱেষ্টফেলিয়া সন্ধি 1648 ত আহিছিল আৰু তাৰ পূৰ্বৱৰ্তী সময়খিনি কোৱা হয় ৱেষ্টফেলিয়াৰ পূৰ্বৱৰ্তী সময় বুলি আৰু এই সময়খিনিত বিশেষকৈ আধুনিক ৰাষ্ট্ৰ ব্যৱস্থা নাছিলে আৰু ৰাজনৈতিক ক্ষমতা বিভিন্ন সাম্ৰাজ্য ৰজা আৰু ধৰ্মীয় নেতৃত্বৰ দ্বাৰা প্ৰভাৱান্বিত হৈছিল বিশেষকৈ মানে যিখিনি আমি আধুনিক ৰাষ্ট্ৰৰ সময় বুলি কওঁ তাৰে আগৰ সময়খিনিক ক'ব পাৰি ৱেষ্টফেলিয়াৰ পূৰ্বৱৰ্তী সময় যিটো সময়ত আমাৰ মেকিয়াভেলি সকল আহিছিল মেকিয়াভেলিৰ সময়ৰ পৰা আধুনিক ৰাষ্ট্ৰৰ ধাৰণাটো আৰম্ভণি বুলি ক'ব পাৰি মেকিয়াভেলিৰ সময়ৰ পৰা আধুনিক ৰাষ্ট্ৰৰ ধাৰণাটো আৰম্ভণি হ'ব বুলি ক'ব পাৰি তেওঁক আধুনিক ৰাষ্ট্ৰৰ জনক বুলিও কোৱা হয় কাৰণ তেওঁই প্ৰথম আনিছিলে যে ৰাষ্ট্ৰ আৰু যিখিনি ধৰ্মৰ কথা তেওঁ কৈছিলে এটো পৃথক হ'ব লাগে অৰ্থাৎ খ্ৰীষ্টান ধৰ্ম অৰ্থাৎ যেটো চাৰ্চ আৰু পলিটিক্সটো তাৰে আগলৈকে একেলগ হৈ আছিল তেওঁলোকে পোপ বিলাকে শাসন কৰিছিল গতিকে হেতু সেপাৰেট হ'ব লাগে বুলি তেওঁ উল্লেখ কৰিছিল আৰু গতিকে প্ৰি ৱেষ্টফেলিয়ান পিৰিয়ডটো হেতু সময়ৰ বুলি ক'ব পাৰি তাৰে আগৰ সময়ৰ বুলি ক'ব পাৰি গতিকে আহক আমি ইয়াৰ বৈশিষ্ট্যবিলাক জানো প্ৰধান বৈশিষ্ট্য বুলি ক'লে স্বাধীন ৰাষ্ট্ৰৰ অভাৱ আছিল নো সভৰেন ষ্টেট বুলি ক'ব পাৰি the political authority was fragmented empires kingdoms and religious authorities dominated যিখিনি আমি ক'ব পাৰো ৰোমান ৰাজ্যৰ পোপৰ প্ৰভাৱ আছিল বুলি ক'ব পাৰি এটা কোৱা হৈছে the holy roman empire pope authority in europe গতিকে স্বাধীন ৰাষ্ট্ৰ ব্যৱস্থাৰ অভাৱ আছিল এটা প্ৰথম এটা বৈশিষ্ট্য বুলি ক'ব পাৰি ৱেষ্টফেলিয়াৰ পূৰ্বৱৰ্তী সময়ছোৱাত গতিকে তাৰ পিছত ক'ব পাৰি যে ৰিলিজিয়াছ ডমিনেন্সটো আন এটা প্ৰভাৱ আছিল বুলি ক'ব পাৰি ৰিলিজিয়াছ যেটো ডমিনেন্স আছিল এটো আন এটা প্ৰভাৱ আছিল বুলি ক'ব পাৰি ধৰ্মৰ প্ৰভাৱ ৰাজনীতি আৰু আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কত ধৰ্মৰ প্ৰধান প্ৰভাৱ আছিল বুলি ক'ব পাৰি উদাহৰণস্বৰূপে ক্ৰুছেড যুদ্ধ ইউৰোপত পোপৰ ৰাজনৈতিক প্ৰভাৱ ইত্যাদিৰ কথা আমি আলোচনা কৰিব পাৰো নেক্সট আমি ক'ব পাৰো যে সামন্ততান্ত্ৰিক ব্যৱস্থা অৰ্থাৎ যেটো আমি ফিউডালিজম বুলি কওঁ সামন্ততান্ত্ৰিক ব্যৱস্থা হেতু আমাৰ বিৰাজ কৰিছিল গতিকে পাৱাৰ was decentralized kings nobles and landlords held authority rather than a central government কেন্দ্ৰীয় চৰকাৰৰ অভাৱ আছিল ৰজা বা তেওঁৰ দ্বাৰা আৰু জমিদাৰ সকলে কি কৰিছিল ক্ষমতাৰ মূল জৰীপটো তেওঁলোকৰ হাতত আছিল বুলি ক'ব পাৰি গতিকে চতুৰ্থতে আমি আলোচনা কৰিব পাৰো সাম্ৰাজ্য আৰু বংশানুক্ৰমিক শাসন বুলি আন এটা বৈশিষ্ট্য ক'ব পাৰো প্ৰি ৱেষ্টফেলিয়ান ষ্টেটত যে এম্পায়াৰ্ছ এণ্ড ডাইনেষ্টিক ৰুল ৰাজনৈতিক সম্পৰ্ক অৰ্থাৎ the relations were based on personal rule অৰ্থাৎ এই জমিদাৰ বিলাকে মেইনলি শাসন কৰিছিল বা পোপ সকলৰ শাসন আছিল হেতু ব্যৱস্থা ক'ব পাৰি যে পাৰ্সোনাল ৰুল জমিদাৰ সকলে শাসন কৰিছিল এণ্ড ডাইনেষ্টিক মেৰেজেছ rather than national interest গতিকে ৰাজনৈতিক সম্পৰ্ক বংশীয় বিবাহ আৰু সাম্ৰাজ্যিক স্বাৰ্থৰ ওপৰত ভিত্তি কৰি কৰা হৈছিল বুলি ক'ব পাৰি উদাহৰণস্বৰূপে অটোমান সাম্ৰাজ্য চীনৰ মিজ ৰাজবংশ মিং ডাইনেষ্টি অফ চাইনা ইত্যাদিৰ কথা আমি আলোচনা কৰিব পাৰো লগতে ক'ব পাৰি যে ৱাৰ এণ্ড এলায়েন্সক আন এটা
বৈশিষ্ট্য বুলি ক'ব পাৰি যুদ্ধ সঘনাই হৈছিল সেইটো সময়ত বিশেষকৈ ধৰ্মীয় আৰু ভূখণ্ডীয় কাৰণত কিন্তু আধুনিক ৰাষ্ট্ৰৰ দৰে সাৰ্বভৌমত্বৰ ধাৰণা নাছিল গতিকে এইটোক আন এটা বৈশিষ্ট্য বুলি ক'ব পাৰি প্ৰি ৱেষ্টফেলিয়ান ষ্টেটৰ তেতিয়া গুৰুত্ব কেনেকুৱা ধৰণৰ আছিল বা তাৎপৰ্য কি আছিল প্ৰি ৱেষ্টফেলিয়ান এৰাটোৰ দ্য প্ৰি ৱেষ্টফেলিয়ান এৰা laid the foundation of modern diplomacy war strategies and ideas of governanceৰ ধাৰণাটো এই সময়ৰ পৰা আহিছিলে বুলি ক'ব পাৰি নেক্সট এতিয়া আমি আহো মূল যেটো আমাক ট্ৰিটি লাগে ইয়াতে ট্ৰিটি অফ ৱেষ্টফেলিয়ান ট্ৰিটি যেটো লাগিব সেইটোৰ বিষয়ে আমি ইয়াতে ক'ব পাৰো যেটো আহিছিলে 1648ত গতিকে ৱেষ্টফেলিয়ান সন্ধি আহিছে 1648ত এইটো বহুত এটা ইম্পৰ্টেন্ট প্ৰশ্ন হয় সৰু প্ৰশ্নটো আহি থাকে ট্ৰিটি অফ ৱেষ্টফেলিয়া 1648 so the treaty of westphalia was a peace agreement মনত ৰাখিব এইটো এটা পিচ এগ্ৰিমেণ্ট হৈছিলে that ended the 30 years war from 1618 to 1648 in Europe. It is considered a landmark in modern international relation as it laid the foundation of the sovereign state system. গতিকে আৰু ইয়াৰ বৈশিষ্ট্যসমূহ আমি ক'ব পাৰো যে আৰু ট্ৰিটি অফ ৱেষ্টফেলিয়াৰ পৰাই কি আহিছিলে প্ৰথমটো মূল বৈশিষ্ট্য ক'ব পাৰো যে আমি ৰাষ্ট্ৰবিলাক যে সাৰ্বভৌম হ'ব লাগে সাৰ্বভৌম ৰাষ্ট্ৰৰ ধাৰণাটো এই সময়ৰ পৰা আহিছিলে বুলি ক'ব পাৰি যে প্ৰতিখন ৰাষ্ট্ৰই নিজৰ ভূখণ্ড আৰু আভ্যন্তৰীণ বিষয়ে সৰ্বাধিক ক্ষমতা লাভ কৰিলে সাৰ্বভৌমত্বৰ মূল অৰ্থটোৱে হৈছে ৰাষ্ট্ৰখন সভৰেইন আৰু তাৰ ওপৰত কোনো অথৰিটি নাই বাহ্যিকভাৱে হোক বা ইণ্টাৰনেলভাৱেও হোক ৰাষ্ট্ৰৰ ওপৰত ৰাষ্ট্ৰশক্তিৰ ওপৰত কোনো বাহিৰা শক্তি আক্ৰমণ কৰিব নোৱাৰিব হেতু হৈছে মূল কথা ইন্টাৰফিয়াৰ কৰিব নোৱাৰিব হেতু হৈছে মূল কথা সভৰেইন ষ্টেটৰ গতিকে এই সভৰেইন ষ্টেটৰ ধাৰণাটো আহিছিলে ৱেষ্টফেলিয়া সন্ধিৰ পৰা নেক্সট এটা ক'ব পাৰো যেটো আমি প্ৰি ৱেষ্টফেলিয়া ষ্টেটত পাইছিলো যে ৰিলিজিয়াছ প্ৰভাৱ আছিলে কিন্তু যেটো ৱেষ্টফেলিয়ান ট্ৰিটি যেতিয়াৰ পৰা আহিলে তেতিয়া ক'ব পাৰি যে ধৰ্মীয় স্বাধীনতা দেখা গৈছিলে দেশবিলাকত বা ৰাজ্যবিলাকত বা সমাজত ধৰ্মীয় স্বাধীনতা অৰ্থাৎ ৰাজনীতিক ধৰ্মৰ সিদ্ধান্ত লোৱাৰ পৰা পৃথক কৰা হৈছিল যেটো মই বিজ্ঞাপনৰ কথা অলৰেডি উল্লেখ কৰিছিলো গতিকে কি কৰা হ'ল এই মডাৰ্ন ষ্টেটৰ ধাৰণাটো যেতিয়া আৰম্ভণি হ'ল গতিকে পলিটিক্স was separated from religion এটো আন এটা বৈশিষ্ট্য বুলি ক'ব পাৰি তাৰপিছত আন এটা ক'ব পাৰি যে বাৰ্থ অফ নেশ্যন ষ্টেট চিষ্টেম ৰাষ্ট্ৰ ব্যৱস্থাৰ জন্ম হ'ল এইটো সময়ৰ পৰা অৰ্থাৎ আধুনিক ৰাষ্ট্ৰ ব্যৱস্থা বুলি ক'লে এখন সভৰেইন ষ্টেটক আমি কি জানো এতিয়া ৰাষ্ট্ৰৰ যদি আমি বৈশিষ্ট্য ক'ব যাওঁ বা ৰাষ্ট্ৰৰ মূল উপাদান বুলি ক'লে আমি মূলতঃ কি কৰোঁ চাৰিটা উপাদানৰ কথা কওঁ এটা হৈছে সভৰেইনিটিৰ কথা কওঁ নেক্সট কি হৈছে যে জনসমষ্টি এটা থাকিব লাগিব নিৰ্দিষ্ট জনসমষ্টি অৰ্থাৎ পপুলেশ্যন থাকিব লাগিব তাৰপিছত নেক্সট এটা ক'ব পাৰো যে নিৰ্দিষ্ট ভূখণ্ড এটা থাকিব লাগিব বা জিওগ্ৰাফিকেল এৰিয়া এটা থাকিব লাগিব বুলি ক'ব পাৰো তাৰপিছত কি থাকিব লাগিব নিৰ্দিষ্ট এটা অথৰিটি থাকিব লাগিব বুলি ক'ব পাৰো উপাদান বুলি ক'লে গতিকে ৰাষ্ট্ৰ ব্যৱস্থা যেটো প্ৰথম বৈশিষ্ট্য বুলি বা উপাদান বুলি ক'ব পাৰি সভৰেইনিটি সেই সভৰেইন ষ্টেটৰ ধাৰণাটো বা ৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰথম জন্ম হোৱা বুলি ক'ব পাৰি এই ট্ৰিটি অফ ৱেষ্টফেলিয়াৰ পিছৰ পৰা তাৰপিছত আন এটা বৈশিষ্ট্য ক'ব পাৰো প্ৰমোশন অফ ইণ্টাৰনেশ্যনেল ল যেহেতু ৰাষ্ট্ৰ ব্যৱস্থা আহিলে গতিকে আইন ব্যৱস্থাটোক প্ৰমোট কৰা হ'ল গতিকে ট্ৰিটিজ এগ্ৰিমেণ্ট এণ্ড লজ বিকেম এছেঞ্চিয়েল টু ৰেগুলেট ৰিলেশ্যনছ এমং ষ্টেটছ ক'ব পাৰো এইটো কথা নেক্সট আমি আন এটা বৈশিষ্ট্য ক'ব পাৰো যে লিমিটেশ্যনছ অফ ৱাৰ কিন্তু লিমিটেশ্যনছ অফ ৱাৰ বুলি যদিও কোৱা গৈছে ৱাৰ আমি বিভিন্ন সময়ত দেখি আহিছোঁ বিভিন্ন চেঞ্চুৰীত আমি ৱাৰ দেখি আহিছোঁ কিন্তু যিটো ধৰ্মীয় যুদ্ধ আছিলে সেইটো গুচি পেলাই কি হ'ল ৰাষ্ট্ৰভিত্তিক যুদ্ধ কিছুমান সৃষ্টি হ'ল অৰ্থাৎ বেলেঞ্চ অফ পাৱাৰ এটা সুষমতাৰ নীতি বুলি দিয়া হৈছে কিন্তু সুষমতা বেলেঞ্চ অফ পাৱাৰৰ মূল অসমীয়া অৰ্থটো হৈছে ক্ষমতাৰ ভাৰসাম্য নীতি গতিকে ক্ষমতাৰ ভাৰসাম্য অৰ্থাৎ ধৰ্মীয় যুদ্ধটোৰ অন্ত ঘটি পেলাই কি আহিলে দ্য ৰিলিজিয়াছ ৱাৰ কেম টু এন এণ্ড ইট ষ্টাৰ্টেড এণ্ড বেলেঞ্চ অফ পাৱাৰ অৰ্থাৎ দেশসমূহৰ মাজত এটা ক্ষমতাৰ ভাৰসাম্য নীতিৰ সৃষ্টি হ'ল দেশসমূহৰ মাজত ক্ষমতাক লৈ পেলাই দেশসমূহে এলায়েন্স কৰিবলৈ ল'লে বা ক্ষমতাৰ ভাৰসাম্য নীতি এটাৰ সৃষ্টি হ'ল বুলি ক'ব পাৰি এতিয়া ৱেষ্টফেলিয়া ট্ৰিটিৰ কেনেকুৱা ছিগনিফিকেন্স আছে তাৎপৰ্য কেনেকুৱা হয় বা গুৰুত্বপূৰ্ণতা কি আছে ক'ব পাৰি যে মাৰ্ক দ্য বিগিনিং অফ মডাৰ্ণ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এষ্টাব্লিছ দ্য ফাউণ্ডেশ্যন অফ নেশ্যনেল ইণ্টাৰেষ্ট সভৰেইনিটি পাৱাৰ পলিটিক্স লেড দ্য গ্ৰাউণ্ড ৱৰ্ক ফৰ মডাৰ্ণ ফৰেইন পলিচি এণ্ড ডিপ্ল'মেচি
গতিকে এই যিটো সাৰ্বভৌমত্বৰ ধাৰণা জাতীয় স্বাৰ্থৰ ধাৰণা বা আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ মূল সূচনা কৰা হৈছিল এই ৱেষ্টফেলিয়া ট্ৰিটিৰ জৰিয়তে বুলি ক'ব পাৰি আৰু বিভিন্ন বৈদেশিক নীতি হওক কূটনীতিক সম্পৰ্কসমূহ ইয়াৰ পৰাই আৰম্ভণি হ'ল বুলি ক'ব পাৰি উদাহৰণস্বৰূপে ক'ব পাৰি ইয়াতে ইণ্ডিপেণ্ডেন্স অফ স্পেইন ফ্ৰান্স ছুইজাৰলেণ্ড এণ্ড নেদাৰলেণ্ডছ ৱাজ ৰিকগনাইজড এজ ছ'ভৰেইন ষ্টেট বুলি ক'ব পাৰি দ্য পাৱাৰ অফ দ্য হোলি ৰোমান এম্পায়াৰ ডিক্লাইন ফ্ৰম দেট পিৰিয়ড নেক্সট আমি আহোঁ এতিয়া পোষ্ট ৱেষ্টফেলিয়ান ইণ্টাৰনেশ্যনেল অৰ্ডাৰৰ বিষয়ে আহোঁ পোষ্ট ৱেষ্টফেলিয়ান আন্তঃৰাষ্ট্ৰীয় ব্যৱস্থাটো কেনেকুৱা ধৰণৰ আছিল তো ক'ব পাৰি যে বেগান আফটাৰ দ্য ট্ৰিটি অফ ৱেষ্টফেলিয়া 1648 ৱেষ্টফেলিয়া সন্ধিৰ পিছত এই যিটো পোষ্ট ৱেষ্টফেলিয়া আন্তঃৰাষ্ট্ৰীয় ব্যৱস্থা এইটোৰ বিষয়ে ক'ব পৰা যায় হুইচ লেইড দ্য ফাউণ্ডেশ্যন অফ মডাৰ্ণ নেশ্যন ষ্টেট আধুনিক ৰাষ্ট্ৰ ব্যৱস্থাৰ ভিত্তিত এই ব্যৱস্থাটো হোৱা বুলি ক'ব পাৰি লগতে বিশ্বায়নৰ ধাৰণা যিটো আহিলে বৰ্তমান বা আন্তঃনিৰ্ভৰশীলতা এখন দেশৰ লগত আন এখন দেশৰ সম্পৰ্ক বা আন্তঃৰাষ্ট্ৰীয় আইনৰ ব্যৱস্থা যিটো আপোনাৰ লাগু কৰি আছে ক'ব পাৰি যে ৰাষ্ট্ৰসংঘই লাগু কৰি আছে বা আন ইণ্টাৰনেশ্যনেল যিবিলাক অৰ্গেনাইজেশ্যন আছে তেওঁলোকে লাগু কৰি আছে গোটেই বিশ্বত গতিকে আন্তঃৰাষ্ট্ৰীয় আইনৰ ব্যৱস্থাটো বা নন ষ্টেট এক্টৰ্ছৰ ব্যৱস্থাটো পোষ্ট ৱেষ্টফেলিয়ান আন্তঃৰাষ্ট্ৰীয় ব্যৱস্থা আন এটা মূল বৈশিষ্ট্য বা ধাৰণা বুলি ক'ব পাৰি চ' মেজৰ ফিচাৰ্ছবিলাক আমি অকণমান আলোচনা কৰোঁ যে ডিক্লাইন অফ absolute state sovereignty due to globalization and international organization গতিকে বিশ্বায়নৰ প্ৰভাৱৰ ফলত কি হ'ল দেশসমূহ যে সম্পূৰ্ণ সাৰ্বভৌমতো সকলো দেশ হয় আমাৰ ভাৰতবৰ্ষ বা আন সকলো দেশ সাৰ্বভৌম হয় কিন্তু বিশ্বায়নৰ ফলত যিহেতু আমি এটা ক'ব পাৰোঁ যে বৰ্ডাৰলেছ ৱৰ্ল্ড হ'ল দেশবিলাকৰ মাজত যিটো আমি জিঅ'গ্ৰাফিকেল এৰিয়া বুলি কওঁ সেইটোতো আছে ৰাজনৈতিকভাৱে যদি চাওঁ আমি বা ভূতাত্ত্বিকভাৱে যদি চাওঁ সেইটো আছে কিন্তু বিশ্বায়নৰ ফলত অৰ্থনৈতিকভাৱে কি হ'ল সেইটোত বহুত পৰিমাণে বৰ্ডাৰলেছ ৱৰ্ল্ড বুলি আমি ক'ব পাৰোঁ গতিকে কি কৰা হৈছে সাৰ্বভৌমত্ব বহুখিনি হ্ৰাস হৈছে বুলি ক'ব পাৰি পোষ্ট ৱেষ্টফেলিয়ান ষ্টেটত So increasing importance of human rights, democracy কিছুমান নতুন নতুন মূল ধাৰণাৰ উদ্ভাৱন হয় এই পোষ্ট ৱেষ্টফেলিয়ান আন্তঃৰাষ্ট্ৰীয় ব্যৱস্থাৰ সময়ছোৱাত যিটো হৈছে হিউমেন ৰাইটছ বা মানৱ অধিকাৰৰ ধাৰণা গণতান্ত্ৰিক ব্যৱস্থাটো আৰম্ভণি হয় বা ইণ্টাৰনেশ্যনেল লটো অধিক গুৰুত্বতা লাভ কৰে গতিকে ইনফ্লুয়েন্স অফ নন ষ্টেটছ এক্টৰ্ছ লাইক MNCs NGOs গ্লোবেল ইনষ্টিটিউশ্যনছ ইন গ্লোবেল পলিটিক্স এওঁলোকৰ প্ৰভাৱ বৃদ্ধি পায় গোটেই বিশ্বত নেক্সট আমি ক'ব পাৰোঁ চেলেঞ্জেছ অফ ৱেষ্টফেলিয়ান অৰ্ডাৰ ৱেষ্টফেলিয়া ব্যৱস্থাৰ চেলেঞ্জসমূহ বা যিখিনি প্ৰত্যাহ্বানবিলাক যিবিলাক আছিলে চ' ইয়াক ক'ব পাৰি যে ৰাইজ অফ গ্লোবেল প্ৰব্লেমছ লাইক ক্লাইমেট চেঞ্জ টেৰৰিজিম পেণ্ডেমিক্স উইচ ন' ষ্টেট কেন ৰিজল্ভ এলোন ইকনমিক গ্লোবেলাইজেশ্যন ৰিডিউচিং ষ্টেট কণ্ট্ৰল অভাৰ মাৰ্কেটছ নীড ফৰ কালেক্টিভ গ্লোবেল গভৰ্নেন্স গতিকে ক'ব পাৰোঁ যে নতুন নতুন সমস্যা কিছুমান চেলেঞ্জেছ টু ৱেষ্টফেলিয়ান অৰ্ডাৰ গতিকে এইবিলাকৰ বিষয়ে আলোচনা কৰাটো কি দেখা যায় পোষ্ট ৱেষ্টফেলিয়ান ষ্টেটত দেখা যায় জলবায়ু পৰিৱৰ্তন সন্ত্ৰাসবাদী সমস্যাসমূহ বা মহামাৰীৰ সমস্যা এইবিলাকৰ বিষয়ে বা অৰ্থনৈতিক বিশ্বায়ন বজাৰ নিয়ন্ত্ৰণ হ্ৰাস এইবিলাকৰ বিষয়ে আমি আলোচনা কৰিব পাৰোঁ পোষ্ট ৱেষ্টফেলিয়ান ষ্টেটৰ ধাৰণা নেক্সট ক'ব পাৰি যে গ্লোবেল গভৰ্নেন্স কনচেপ্ট এটা আহিলে বৈশ্বিক শাসন বা গোটেই বিশ্বজুৰি যিটো প্ৰশাসনীয় ব্যৱস্থা সেইটো এটা আহিলে বুলি ক'ব পাৰি কমিশ্যন অন গ্লোবেল গভৰ্নেন্স ইন 1995 এডভোকেটেড ফৰ ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন বিয়ণ্ড ষ্টেট বৰ্ডাৰ ষ্ট্ৰেছ অন ষ্ট্ৰেংথেনিং গ্লোবেল ইনষ্টিটিউশ্যন লাইক UN WTO IMF ৱৰ্ল্ড বেংক এতিয়া আমি এইটো কথা ক'ব পাৰোঁ যে বিশ্বায়নৰ সময়ত বা যিটো ৱৰ্ল্ড ৱাৰৰ পিছৰ সময়ছোৱাখিনিৰ কথা আমি যদি মূলত কওঁ আমি দেখিবলৈ পাওঁ যে ৰাষ্ট্ৰসংঘ বা আন যিখিনি নন ষ্টেট এক্টৰ আছে যেনে WTOৰ কথা ক'ব পাৰি ৱৰ্ল্ড বেংক IMF বা ৰাষ্ট্ৰসংঘৰ কথা ক'ব পাৰোঁ এই অৰ্গেনাইজেশ্যনবিলাকে কি কৰিছে গোটেই বিশ্বত মানে এওঁলোকৰ প্ৰশাসনীয় ব্যৱস্থাটো বেছিকৈ চলা বুলি ক'ব পাৰি গতিকে ক'ব পাৰি যে গ্লোবেল গভৰ্নেন্স কনচেপ্টটোৰ আৰম্ভণি হ'ল এই সময়খিনিৰ পৰা গতিকে নেক্সট এটা ধাৰণা আমি ক'ব পাৰোঁ পোষ্ট ৱেষ্টফেলিয়ান ষ্টেটৰ সেইটো হৈছে কণ্টেম্পৰাৰী ইছ্যুজবিলাকৰ বিষয়ে আলোচনা কৰা দেখা গৈছে এইটো সময়ত যে ছভৰেইণ্টি ইজ নাও কণ্ডিশ্যনেল লিমিটেড বাই ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্টছ এণ্ড হিউমেন ৰাইটছ লছ ঠিক আছে সাৰ্বভৌমত্ব এতিয়া চৰ্তাধীন বুলি কোৱা হৈছে শৰ্তাধীন তালিবান নহয় এইটো প্ৰথম হ'ব লাগিছে চৰ্তাধীন বুলি কোৱা হৈছে বহু চুক্তি আৰু মানৱাধিকাৰ আইন আদিৰ দ্বাৰা সীমাবদ্ধ ছভৰেইণ্টি দেশবিলাকৰ ছভৰেইণ্টিটো কি হৈছে যিহেতু ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ৰাষ্ট্ৰসংঘ হওক এতিয়া চাব
আপোনালোকে যেতিয়া দেশ এখনত যদি যুদ্ধ অধিক পৰিৱেশৰ সৃষ্টি হয় কি হয় এই নন ষ্টেট এক্টৰ কিছুমানৰ সহায়ত মধ্যস্থতাকাৰী ৰূপে এই নন ষ্টেট এক্টৰ বিলাকে কাম কৰে পিস কিপিং অপাৰেশ্যন ফ'ৰ্চ পঠায় ৰাষ্ট্ৰসংঘই গতিকে তাৰ জৰিয়তে কি কৰা হয় সভৰেনিটি বহুতখিনি পৰ্যায়ত কম্প্ৰমাইজ হয় বুলি ক'ব পাৰোঁ আমি গতিকে ট্ৰেডিশ্যনেল কনচেপ্ট অফ এনাৰ্কি ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ বিং কুৱেশ্যনছ যিটো অৰাজকতাৰ পৰিৱেশৰ এটা সৃষ্টি হোৱা বুলি ক'ব পৰা যায় কুৱেশ্যন প্ৰশ্নবোধক এটা সমস্যাৰ সৃষ্টি হৈছে ট্ৰেডিশ্যনেল কনচেপ্ট অফ যিটো এনাৰ্কি আছিলে অৰাজকতা বা নৈৰাজ্যবাদ এনাৰ্কিৰ প্ৰপাৰ মিনিংটো হ'ব অসমীয়া অৰ্থটো হ'ব নৈৰাজ্যবাদ অৰাজকতাটো চাগে প্ৰপাৰ নহ'ব নৈৰাজ্যবাদ বুলি আমি ক'ব পাৰোঁ চ' শিফ্ট ফ্ৰম ষ্টেট চেণ্ট্ৰিক ছিষ্টেম টু মাল্টি লেভেল গ্ল'বেল গভৰ্নেন্স ছিষ্টেম হৈছে এই পষ্ট ৱেষ্টফেলিয়ান ষ্টেটৰ সময়ছোৱাত আমি ক'ব পাৰোঁ যে কি ষ্টেট চেণ্ট্ৰিক যিটো ছিষ্টেম আছিল তাৰে আগলৈকে আপোনাৰ পোষ্ট ৱেষ্টফেলিয়ান ষ্টেটৰ সময়ছোৱাত অৰ্থাৎ 1900 শতিকা বা 20 শতিকাৰ আৰম্ভণি সময়ছোৱাৰ পৰা আমি কি দেখা পাইছোঁ যিটো ষ্টেট চেণ্ট্ৰিক ছিষ্টেম তাৰে আগলৈকে আছিলে সেইটো গুচি পেলাই মাল্টি লেভেল গ্ল'বেল গভৰ্নেন্স ছিষ্টেম অৰ্থাৎ এই নন ষ্টেট এক্টৰ্ছখিনিৰ জৰিয়তে কি দেখা হৈছে এটা মাল্টি লেভেল গভৰ্নেন্স ছিষ্টেমৰ আৰম্ভণি হৈছে বুলি আমি ক'ব পাৰোঁ চ' দ্য পোষ্ট ৱেষ্টফেলিয়ান এৰা ৰিপ্ৰেজেণ্টছ এ ট্ৰেন্সফৰ্মেশ্যন ফ্ৰম ষ্ট্ৰিক্ট ষ্টেট ছ'ভাৰেইনিটি টু এ গ্ল'বেল ইণ্টাৰডিপেণ্ডেণ্ট লাইনটো খুবেই ইম্পৰ্টেণ্ট গ্ল'বেল ইণ্টাৰডিপেণ্ডেণ্ট অৰ্ডাৰ ঠিক আছে যেহেতু মাল্টি লেভেল এক্টৰবিলাক আহিলে মাল্টি এক্টৰবিলাকে গ্ল'বেল গভৰ্নেন্সত প্ৰভাৱ বিস্তাৰ কৰিবলৈ ল'লে গতিকে কি দেখা হৈছে গ্ল'বেল ইণ্টাৰডিপেণ্ডেণ্ট অৰ্ডাৰ এটাৰ সৃষ্টি হোৱা বুলি ক'ব পাৰি এম্ফাচাইজেছ কোঅপাৰেশ্যন আৰু এই নন ষ্টেট এক্টৰবিলাকে কি বিচাৰে তেওঁলোকৰ এতিয়া ৰাষ্ট্ৰসংঘৰ যদি আমি সদস্য সংখ্যা কওঁ মোটামুটি 193খন দেশ আছে কাৰেণ্ট সময়ত চাই ল'ব গুগলত এবাৰ দুই এখন দেশ আহিব পাৰে নতুনকৈ 193খন দেশ আছিলে চাগে গতিকে কি দেখা গৈছে গতিকে এই ৰাষ্ট্ৰসংঘৰ মূল উদ্দেশ্যটোৱে হ'ল দেশবিলাকৰ মাজত যাতে সহযোগিতা বৃদ্ধি কৰিব পাৰি গোটেই বিশ্বত যাতে শান্তি প্ৰতিষ্ঠা কৰি ৰাখিব পাৰি গতিকে কি দেখা যায় ইট এম্ফাচাইজেছ কোঅপাৰেশ্যন শ্বেয়াৰ্ড ৰেছপনচিবিলিটি যিহেতু আজিকালি নতুন নতুন সমস্যা কিছুমানৰ সৃষ্টি হৈছে আৰু দেশবিলাক যিহেতু আমি আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিৰ মূল বৈশিষ্ট্য হিচাপে আমি ক'ব পাৰোঁ যে দেশবিলাকৰ মাজত ইণ্টাৰডিপেণ্ডেঞ্চ বা আন্তঃসম্বন্ধতা বুলি আমি ক'ব পাৰোঁ গতিকে কি দেখা গৈছে এম্ফাচাইজেছ কোঅপাৰেশ্যন গতিকে পষ্ট ৱেষ্টফেলিয়ান ষ্টেটেও কি বিচাৰে ধাৰণাটোও কি বিচাৰে দেশবিলাকৰ মাজত কোঅপাৰেশ্যন শ্বেয়াৰ্ড ৰেছপনচিবিলিটি যিহেতু আজিকালিৰ সমস্যাবিলাক বৰ্ডাৰলেছ সমস্যা হৈ পৰিছে যেনে পৰিৱেশ সংক্ৰান্তীয় সমস্যা সন্ত্ৰাসবাদী সমস্যা আমি যোৱাকালি ক্লাছত আলোচনা কৰিছোঁ এণ্ড কালেক্টিভ ডিচিশ্যন মেকিং টু এড্ৰেছ গ্ল'বেল চেলেঞ্জেছ গতিকে সেইটো কাৰণে আমাক কি লাগিব সামূহিকভাৱে আমি মিউচুৱেল বেনিফিটৰ কথা আমি লক্ষ্য ৰাখি পেলাই আমি কি কৰিব লাগিব ডিচিশ্যন মেকিং কালেক্টিভলি সামূহিকভাৱে ল'ব লাগিব এইটো আন এটা গুৰুত্বতা বুলি বা তাৎপৰ্যপূৰ্ণ বুলি ক'ব পাৰি পষ্ট ৱেষ্টফেলিয়ান ষ্টেটৰ বা বৈশিষ্ট্য বুলি ক'ব পাৰি গতিকে এইখিনিয়ে আছিল আজিলৈকে এইখিনি কৈ আজিৰ ভিডিঅ'টো সামৰিছোঁ নেক্সট ক্লাছত আমি আকৌ আলোচনা কৰিম ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ বাকী থকা পৰ্যায়বিলাক আলোচনা কৰিম বহুতখিনি আছে আমি ৱৰ্ল্ড ৱাৰৰ বিষয়ে পঢ়িব আছে কোল্ড ৱাৰৰ বিষয়ে পঢ়িব আছে আৰু আপোনালোকৰ যদি কিবা কুৱেশ্যন থাকে আপোনালোকে মোক সুধিব পাৰে বা যদি আপোনালোকৰ কিবা বেলেগ চিলেবাছো আছে বা বেলেগ যদি পইণ্ট জানিব লগা আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ বিষয়ে মোক কমেণ্ট কৰি জনাব পাৰে সেইটোৰ বিষয়েও নিশ্চয় মই আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু ধন্যবাদ আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে আজিলৈ আহিছোঁ